মৰিগাঁৱৰ বেচৰকাৰী সংস্থা নন্দিনী ৱেলফেয়াৰ ছচাইটিৰ চতুৰ্দশ বাৰ্ষিক প্ৰতিষ্ঠা দিৱস উদযাপন। মৰিগাঁও জিলাখনৰ বিভিন্ন সামাজিক কামেৰে ৰাইজক সহায় কৰি এইবাৰ 14 বছৰ পূৰ কৰিলে নন্দিনী ৱেলফেয়াৰ ছচাইটিয়ে। প্ৰতিষ্ঠা দিৱসৰ লগত সংগতি ৰাখি গাঁৱৰ বয়োজ্যেষ্ঠ লোকসকলক সম্বৰ্ধনা জনোৱাৰ লগতে কৃতি ছাত্ৰ ছাত্ৰীক সম্বৰ্ধনা জনাই শ্বহীদ তৰ্পণ আৰু পতাকা উত্তোলন কৰে। আনহাতে কেক কাটি চতুৰ্দশ প্ৰতিষ্ঠা দিৱস উদযাপন কৰে মৰিগাঁও নন্দিনী ৱেলফেয়াৰ ছচাইটিয়ে। আজি আমাৰ নন্দিনী ৱেলফেয়াৰ ছচাইটি আজি জন্ম দিৱস আমি 2007 আৰম্ভ কৰিছিলোঁ 10 ডিচেম্বৰ। আমি সেই 10 ডিচেম্বৰ দিনটো আমি খুব উলহ মালহে পালন কৰোঁ আৰু সেই অনুষ্ঠানটিৰ যোগেদি আমি কিছু ৰাইজৰ শিপিনীয়ে হওক বা কিছু দুখীয়া পৰিয়ালৰ বা নিবনুৱা হকে আমি কাম কৰি যাবলৈ আগবাঢ়ি আহিছোঁ আৰু এনেদৰে আমি কিছু সাহায্য প্ৰদান কৰি আহিছোঁ নিজৰ বলেৰে। আৰু আমি সকলো নগাঁও মৰিগাঁও বুলি নহয়, আমি গোটেই অসমৰ মহিলা এক হৈ এই নন্দিনী ৱেলফেয়াৰ ছচাইটিটো আমি সংগঠনটো আজি জীয়াই ৰাখিছোঁ। এনেকৈ 14 বছৰ পাৰ হৈ গৈছে আজি। আৰু আমাৰ আজি সভানেত্ৰী নন্দিনী ৱেলফেয়াৰ ছচাইটিৰ কল্পনা দেৱী আৰু মোৰ নাম শ্ৰী লক্ষ্মীমণি ডেকা। মই নন্দিনী ৱেলফেয়াৰ ছচাইটিৰ সম্পাদিকা আৰু এখেতসকল আমাৰ নন্দিনী ৱেলফেয়াৰ ছচাইটিৰ সদস্যবৃন্দসকল। আজি আমি ৰাতিপুৱা 10 বজাত পতাকা উত্তোলন কৰিলোঁ আৰু শ্বহীদ তপন কৰিলোঁ আৰু লগতে আমি অকণমান চাফাই অভিযানো কৰিলোঁ আৰু লগতে আমি অকণমান গাঁৱৰ বয়োজ্যেষ্ঠকো সম্বৰ্ধনা অনুষ্ঠানটি কৰিলোঁ আৰু যিবিলাক মেট্ৰিক আৰু হাই ছেকেণ্ডেৰী ল'ৰা ছোৱালীয়ে এবাৰ পাছ কৰি গৈছিলে তেওঁলোককো আমি সম্বৰ্ধনা অনুষ্ঠান ৰাখি আৰু আমি আজি এনেদৰে কাৰ্যসূচীটো পালন কৰিছোঁ আৰু মুকলি সভা এখনো কৰিছোঁ আৰু তেনেকৈ কাৰ্যসূচীটো আজি এইখিনি সময়লৈ গৈ আছে আৰু। মৰিগাঁৱৰ পৰা সুব্ৰত কুণ্ডু, ৰিপৰ্ট নিউজ নেক্সট।